নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে আমাৰ চেনেলটোলৈ স্বাগতম জনাইছো। আমি ইয়াতে বিভিন্ন সময়ত ৰেইকি, বাস্তুশাস্ত্ৰ, নিউমেৰলজি, লগতে ধৰ্মতত্ত্বৰ ওপৰত আমি আলোচনা কৰোঁ। আৰু লগতে আমি গ্ৰামাঞ্চলত কৰিব পৰা বিভিন্ন ক্ষুদ্ৰ উদ্যোগৰ ওপৰত আমি কণ্টেণ্ট প্ৰস্তুত কৰোঁ, ভিডিঅ' প্ৰস্তুত কৰিবলৈ চেষ্টা কৰোঁ। আপোনালোকে আমাক উৎসাহিত কৰিব, আমাৰ চেনেলটো লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। বন্ধুসকল, আজি আমি যিহেতু ইয়াতে আমি ৰেইকিৰ বিভিন্ন বিষয়বিলাক আলোচনা কৰোঁ, মেডিটেশ্যনৰ ওপৰত আমি আলোচনা কৰোঁ, আজি আমি সেই কথাখিনিক সাঙুৰি পেলাই আজি এটা সৰু ষ্টৰী, সৰু গল্প আমি আলোচনা কৰিম, যিটো মাধ্যমত আমি বুজিবলৈ চেষ্টা কৰিম যে প্ৰকৃতাৰ্থত সত্যটো কি, প্ৰকৃতাৰ্থত আমি কোন মাৰ্গত যোৱাটো প্ৰয়োজন, কোন জীৱনৰ অৰ্থ কি বা শুদ্ধ কি। গতিকে আহক আমি আৰম্ভণি কৰোঁ। বুদ্ধদেৱৰ যিবিলাক নীতি আৰু আদৰ্শ, সেই আদৰ্শক আমি এটা মাৰ্গ হিচাপে গণ্য কৰোঁ আৰু সেই মাৰ্গেৰে আমাৰ জীৱনটোক আমি অতিবাহিত কৰিব চেষ্টা কৰোঁ। এজন শিষ্য যি বুদ্ধদেৱৰ ওচৰত তেওঁ শিক্ষা গ্ৰহণ কৰিব আহিলে, বুদ্ধদেৱৰ ওচৰত শিক্ষা গ্ৰহণ কৰিব আহিলে আৰু শিক্ষা গ্ৰহণ কৰিব আহি তেওঁ বুদ্ধদেৱৰ ওচৰত ক'লে, মই আপোনাৰ ওচৰত আপোনাৰ শিষ্য হ'ব বিচাৰিছোঁ। গৌতম বুদ্ধই ক'লে যে তুমি যদি শিষ্য হ'ব বিচাৰিছা তেতিয়াহ'লে তুমি সামান্য সৰু দুই এটা কাম কৰিব লাগিব, আৰু সেই কামকেইটা যদি তুমি কৰা তেতিয়াহ'লে নিশ্চয় মই তোমাক ভাবিব পাৰোঁ যে তুমি প্ৰকৃতাৰ্থত এই মাৰ্গেৰে গতি কৰিব পাৰিবা আৰু তুমি উচ্চতম শিখৰলৈ যাব পাৰিবা। তো তেওঁ ক'লে যে, শিষ্যজনে ক'লে যে, মই কি কৰিব লাগিব? তেতিয়া গৌতমে ক'লে যে আপুনি ৰাতি শ্মশানত কটাব লাগিব। শিষ্যজনৰ ভিতৰত ভয়, সংশয় আৰু নানা প্ৰশ্ন, তথাপিও গুৰুৰ যিটো আদেশ বা তেওঁৰ পৰীক্ষা, গতিকে তেওঁ যাবলৈ মনস্থ কৰিলে আৰু তেওঁ শ্মশানত গ'ল। গোটেই ৰাতিটো শ্মশানত থাকিলে, পিছৰ দিনাখন তেওঁ গুৰুৰ ওচৰলৈ আহিলে আৰু গুৰুৱে তেওঁ সুধিলে, বুদ্ধদেৱে সুধিলে যে তুমি কি দেখা পালা? তেওঁ ক'লে যে তাত মানুহ এজন, যথেষ্ট ধাৰ্মিক মানুহ এজন মৃত্যুবৰণ কৰিলে, তাক তেওঁ শ্মশানলৈ লৈ আনিলে আৰু তাত মানুহখিনিয়ে আলোচনা কৰিছিলে যে মানুহজন যথেষ্ট ধাৰ্মিক আছিল, মানুহজন যথেষ্ট ভাল আছিল, তেওঁৰ ভাল গুণৰ অধিকাৰী আছিল ইত্যাদি তেওঁ আলোচনা কৰিলে আৰু পিছত তেওঁৰ পুত্ৰই তেওঁক তাতে অন্তিম সংস্কাৰ কৰিলে। ইয়াৰ পিছত এগৰাকী মহিলা মৃত্যু ঘটিলে, মহিলাগৰাকীক শ্মশানত লৈ অনা দেখা পালে তেওঁ, আৰু মহিলাগৰাকীও বিষয়ত যি তেওঁৰ ভাল গুণানুকীৰ্তন, ভাল তেওঁৰ জীৱনৰ যিবিলাক কৰ্ম তাক লৈ আলোচনা কৰিলে। এইধৰণে তেওঁ তিনিজন মানুহৰ তাতে শ্মশানত সেইদিনাখনৰ যি ঘটনাবিলাক দেখিলে আৰু তেওঁলোকৰ মাজত যিবিলাক চৰ্চা হ'ল, মানুহবিলাকৰ মাজত যি চৰ্চা হ'ল তাক তেওঁ গুৰুৰ কাষত জনালে। গুৰুৱে ক'লে, তোমাৰ এতিয়াও তোমাৰ সম্পূৰ্ণ হোৱা নাই, গতিকে তুমি যি দেখিব লাগিছিলে সেয়া এতিয়াও দেখা নাপালা, গতিকে তুমি এটা কাম কৰা, পুনৰ আকৌ এদিন যোৱা। তেওঁ শিষ্যজনে ক'লে যে মই যথেষ্ট কষ্ট কৰি কটালোঁ, কালি যোৱাকালি ৰাতিটো যথেষ্ট সংশয় ভয়ত কটালোঁ, গতিকে মই আজি যোৱাৰ মোৰ ইচ্ছা একেবাৰে নাই, কিন্তু আপুনি যিহেতু কৈছে গতিকে মই নিশ্চয় যাম। তেতিয়া পুনৰ তেওঁ গ'ল আৰু গোটেই ৰাতিটো কটালে আৰু কটাই আহি তেওঁ গুৰুক পিছৰ দিনাখন পুনৰ গুৰুৱে সুধিলে আৰু তেওঁ ক'লে যে আজি মই দেখা পালোঁ যে মোৰ মৃত শৰীৰটো চাৰিজন মানুহে লৈ আহিছে কান্ধত আৰু মই শৰীৰটোৰ পৰা উঠিব চেষ্টা কৰিছোঁ, কিন্তু মই উঠিব পৰা নাই, মই উশাহ ল'বলৈ চেষ্টা কৰিছোঁ, মই উশাহ লোৱা নাই, মোৰ প্ৰিয় মানুহজনক মই মাত দিব চেষ্টা কৰিছোঁ, মাত দিব পৰা নাই, যিসকলে কান্দি আছে তেওঁলোকক মই মা দেখাৰ দিব চেষ্টা কৰিছোঁ, মই কৰিব পৰা নাই। মই এটা সময়ত দেখিলোঁ যে মোক কিছু শ্মশানত মোক উঠাই দিছে, খৰিৰ ওপৰত উঠাই দিছে মোক, আৰু মোৰ এজন আত্মীয়ই মোক জ্বলাই দিছে, মোৰ শৰীৰটো গৰম হ'ব ধৰিছে, জ্বলিবলৈ ধৰিছে, মই একো কৰিব পৰা নাই, মই উঠিব পৰা নাই, আৰু এটা সময়ত মোৰ শৰীৰটো জ্বলি গৈছে আৰু এটা সময়ত শৰীৰটো ছাই হৈ গৈছে, আৰু দেখিছোঁ কিছু সময়ত সকলো মানুহ ঘৰাঘৰি গুচি গ'ল আৰু এখন নিস্তব্ধ, এখন একদম শান্ত শ্মশানত মই অকলে ৰৈ আছোঁ, আৰু আজি ৰাতিটো বা যোৱাকালি ৰাতিটো
মই গোটেই ৰাতিটো শান্তিৰে কটালোঁ। গোটেই ৰাতিটো মই বুজি উঠিলোঁ যে আচলতে জীৱনৰ অস্তিত্ব কি, জীৱনৰ সাৰমৰ্ম কি। অন্য এজন লোকৰ মৃত্যুত মই সেইটো বুজি পোৱা নাছিলোঁ, কিন্তু মোৰ মৃত্যুৰ যেতিয়া মোৰ শ্মশানত যেতিয়া মোক যাত্ৰা কৰিলে, মোক যেতিয়া জ্বলাই দিয়া গ'ল, মোক যেতিয়া অন্তিম সংস্কাৰ কৰিলে, মই বুজি উঠিলোঁ প্ৰকৃততে জীৱনৰ মোৰ জীৱনটোৰ অৰ্থ কি, মোৰ অৰ্থ কি, মোৰ ভেলু কি। বুদ্ধদেৱে এই কথাত তেওঁক শিষ্য গ্ৰহণ কৰিলে আৰু এই উপলব্ধিটো যথেষ্ট গুৰুত্বপূৰ্ণ বুলি বিবেচনা কৰিলে। এইধৰণে কিছুদিন শিষ্যজনে তেওঁৰ ওচৰত ধ্যান ধাৰণা কৰিলে, তেওঁৰ শিষ্য তেওঁৰ কথাবিলাক গ্ৰহণ কৰিলে আৰু এইধৰণে কৰি বহু সময় পাৰ হোৱাৰ পিছত এদিন তেওঁ গুৰুৰ ওচৰত আহি ক'লে যে গুৰুদেৱ বা তথাগত, যে মই ইমান দিন মেডিটেশ্যন ধ্যান কৰিলোঁ কিন্তু মই আজিলৈকে বিচাৰি নাপালোঁ সেই শান্তি বা সেই জীৱনৰ যি অৰ্থ বা ধ্যানৰ যি বেনিফিট। বহুলোকে কয় ধ্যানত এইটো লাভ কৰে, এইটো লাভ কৰে, এইটো লাভ কৰে, এইটো লাভ কৰে, কিন্তু মইতো একো লাভ নকৰিলোঁ। তেতিয়া গৌতম বুদ্ধই ক'লে, প্ৰকৃতাৰ্থত ধ্যানত আপুনি লাভ নকৰিলে তেতিয়া অন্য এটা পথ আছে, অন্য এটা আপুনি গতিয়ে গতি কৰিব লাগিব। তো দূৰত এখন পাহাৰ আছে, য'ত পাহাৰত সোণৰ পাহাৰ আছে, তাত আছে পাহাৰৰ ওপৰত যিটো টপ আছে, সেই টপটোত হীৰাৰ মানে খচিত আছে, হীৰা আছে। তো তাতে যদি তুমি যাব পাৰা, তালৈকে তুমি যদি গতি কৰিব পাৰা, তেতিয়াহ'লে তুমি নিশ্চয় সেয়া লাভ কৰিবা। তো তেওঁৰ মনত সংশয় আছিলে, প্ৰশ্ন আছিলে, তথাপিও গুৰুৰ আশীৰ্বাদ, গুৰুৰ উপদেশ বা গুৰুৰ আদেশ হিচাপে তেওঁ গ্ৰহণ কৰি পুনৰ যাত্ৰা গতি কৰিলে। এইধৰণে গতি কৰোঁতে তেওঁ কিছু দূৰত তেওঁৰ যথেষ্ট ভোক পিয়াহ লাগিছিল, গতিকে তেওঁক তাতে কিছু লোকে তেওঁক খাদ্য গ্ৰহণ কৰিবলৈ দিলে। যদিও তেওঁলোকে খুব দৰিদ্ৰ মানুহৰ লোক আছিলে, তেওঁলোকে তেওঁক খাদ্য গ্ৰহণ কৰিবলৈ দিলে। ইয়াৰ পিছত তেওঁ এখন নদী পাৰ হ'ব লগা হ'ল। নদীখন পাৰ হ'বলৈ যাওঁতে তেওঁ দেখিলে ধুমুহাই, খুব বেছি ধুমুহা আহিছিলে আৰু সেই ধুমুহাত তেওঁ যিখন নাৱেৰে তেওঁ পাৰ কৰিছিলে সেই নাওখনে পুৰি থাকিল আৰু তেওঁ সেই ওচৰৰ মাছমৰীয়াসকলে তেওঁক উদ্ধাৰ কৰি তেওঁলোকৰ ঘৰলৈ লৈ গ'ল আৰু তেওঁক তাতে খাদ্য অৰ্পণ কৰিলে। আৰু তাৰপিছত তেওঁৰ মনৰ ভাৱ হ'ল যে গুৰুৱে যিটো পথেৰে তেওঁক পঠাইছে সেই পথটো যথেষ্ট বেয়া আৰু হয়তো বিপথে পৰিচালিত কৰিছে, বিপথে তেওঁক পঠাইছে। গতিকে তেওঁ তাৰ পৰা ঘূৰি আহিলে আৰু গুৰুক ক'লে যে গুৰু, আপুনি যি পথেৰে মোক পঠাইছিলে, বুদ্ধদেৱে ক'লে যে যি পথেৰে আপুনি মোক পঠাইছিলে সেই পথটো যথেষ্ট কষ্টকৰ আৰু সেই পথেৰে গতি কৰিলে মোৰ ধাৰণা নহ'ব যে মই তাতে লাভ কৰিম। তেতিয়া গুৰুৱে ক'লে, নহয়, সেই পথেৰে পোৱা যাব, ঠিক আছে, মই অন্য এজন শিষ্যক পঠাওঁ। অন্য এজন শিষ্যও গ'ল আৰু অন্যজন শিষ্যই গৈ তেওঁ শিষ্যজনে সেই পথেৰে গতি কৰোঁতে তেওঁ যেতিয়া ভোক লাগিলে তেতিয়া মানুহখিনিয়ে খোৱালে আৰু শিষ্যজনে তাতে দেখিলে যে যথেষ্ট দুৰৱস্থাৰ মানুহ আছে, দুখীয়া দৰিদ্ৰ মানুহ আছে বা যথেষ্ট বেমাৰত মানে আকুল হৈ থকা মানুহ আছিলে। যিহেতু সেই শিষ্যজন কিছু পৰিমাণে হ'লেও তেওঁ এইধৰণৰ চিকিৎসা শাস্ত্ৰত পাৰ্গত আছিলে, গতিকে তেওঁ তাৰ মানুহখিনিক চিকিৎসাতে সেৱা প্ৰদান কৰিলে। ইয়াৰ পিছতে নদী পাৰ হওঁতে একেই কণ্ডিশ্যন হ'ল, একেই অৱস্থা হ'ল। তেওঁ তাৰ পৰা নদীত সেই মাছমৰীয়াখিনি তেওঁ উদ্ধাৰ কৰিলে আৰু সেই মাছমৰীয়া ঘৰত তেওঁ খাদ্য গ্ৰহণ কৰিলে। কিন্তু তেওঁ দেখা পালে অতি দৰিদ্ৰ পৰিয়ালৰ মানুহখিনি অতি শুদ্ধ মনেৰে, অতি অন্তৰে তেওঁক খাদ্য গ্ৰহণ কৰিব দিছে আৰু বিনিময়ত তেওঁলোকে একো আশা কৰা নাই। আৰু শিষ্যৰ তেতিয়া মন গৈছিল যে মই কিবা এটা তেওঁলোকক প্ৰদান কৰোঁ আৰু সেইকাৰণে তাত তেওঁ কিছু সময় থাকি, কিছু সময় কটাই তেওঁলোকক কিছু ধৰ্মীয় জ্ঞান, তেওঁলোকক ধৰ্মীয় কথা তেওঁলোকক প্ৰদান কৰিলে, জনালে তেওঁলোকক। তাৰপিছত তেওঁ ধাৰণা হ'ল যে তেওঁ তাৰ পৰা গুচি আহিলে। তেওঁৰ ধাৰণা হ'ল যে এই পথটো বিপদ সংকুল হয়, গতিকে তেওঁ নগ'ল। এইবাৰ বুদ্ধদেৱক ঠিক আহি ক'লেহি একেই কথা। বুদ্ধদেৱে ক'লে, তোমাৰ যিটো পথ, তুমি যিধৰণে তাত দেখা পালা, অতি উত্তম, অতি শুদ্ধ। তুমি মানুহৰ মাজত, তুমি যি গতি পৰে গতি কৰিলে মানুহৰ মাজত তুমি সেইখিনি বিচাৰি পালা, তুমি মানুহৰ মাজত দেখা পালা যে মানুহৰ কাৰণে কৰিবলগীয়া কামখিনি বা সমাজৰ কাৰণে কৰিবলগীয়া কামখিনি বা আমি আমাৰ অন্তৰত সেই যে সৎভাৱ, অন্যজন লোকৰ কাৰণে সেৱা কৰাৰ যি মনোভাৱ, অন্য লোকৰ লগত সেৱা কিছু সহায় কৰাৰ আশা, এয়া তোমাৰ মনত জাগৃত হৈছে আৰু তুমি পথটো সঠিক উপায়েৰে গতি কৰিছিলা, গতিকে তুমি সেইধৰণে গতি কৰি থকাহেঁতেন নিশ্চয় পালাগৈহেঁতেন। এইবাৰ অন্য এজন শিষ্যই আকৌ গতি কৰিব দিলে তেওঁক। সেইজন শিষ্যও গতি কৰিলে,
ঠিক সেইদৰে তেওঁ প্ৰথমতে ভোক লাগোঁতে এঘৰ মানুহক তেওঁ খাদ্য গ্ৰহণ কৰিলে, তাত তেওঁ সেই একেই শুশ্ৰূষা কৰিলে, তেওঁ পৰাপক্ষত সেই মানুহখিনিৰ কাৰণে কিছু কৰ্ম কৰিব চেষ্টা কৰিলে, আগৰজন শিষ্যৰ নিচিনা নদীত পাৰ হ'ল, নদীটোৰ ঠিক সেই ঘৰৰ মানুহ তেওঁ কিছু ধৰ্মীয় জ্ঞান প্ৰদান কৰিলে। ইয়াৰ পিছত তেওঁ ভাবিলে, মই গুৰুৰ যিটো আদেশ গুৰুৱে যেতিয়া মোক কৈছে, গতিকে তেওঁ ভাবিলে কি নাই, নিশ্চয় মই ইয়াৰ আগত লক্ষ্য প্ৰাপ্তি কৰিম আৰু মই নিশ্চয় গতি কৰিম। এইবাৰ তেওঁ গতি কৰি থাকোঁতে এটা পাহাৰ পালেগৈ আৰু পাহাৰৰ ওপৰৰ পৰা তেওঁ দেখিলে তাৰ বহু দূৰত বা বহু তলত তেওঁৰ সেই যি সোণৰ পাহাৰটো য'ত জ্ঞান য'ত সকলো ভৰি আছে তাতে তেওঁ যাব লাগে। কিন্তু তেওঁ যিহেতু গুৰুৰ ওপৰত তেওঁ অবিশ্বাস নাছিলে, গুৰুৰ ওপৰত সম্পূৰ্ণ বিশ্বাস ৰাখিছিলে আৰু তেওঁ সেইখিনি পোৱাৰ পিছত তেওঁৰ শৰীৰে আৰু যাব পৰাৰ শক্তি নাছিলে, তথাপি তেওঁ গুৰুৰ আশীৰ্বাদ আৰু গুৰুৰ যি উপদেশ তাকে সাৰোগত কৰি তেওঁ গতি কৰিব ধৰিলে। কিছু সময়ত তেওঁ দেখিলে যে তেওঁ খোজকাঢ়ি থকা নাই, তেওঁ আকাশত উৰি আছে আৰু আকাশত উৰি তেওঁ সেই দিশত গতি কৰি আছে আৰু তেওঁ সেই পাহাৰৰ খনিত উপস্থিত হ'লগৈ আৰু তাত উপস্থিত হৈ তেওঁৰ বুজি পালে, তেওঁ ভিতৰত এটা ধাৰণা হ'ল, প্ৰকৃততে এই যি সময়খিনি মই আহিলোঁ আৰু মই যি আকাংক্ষা লৈ আহিছিলোঁ, প্ৰকৃতাৰ্থত মোৰ লক্ষ্যত কিবা এটা লৈ আহিছিলোঁ, প্ৰকৃতাৰ্থত এই অন্তিম সময়ত যি গুৰুৰ প্ৰতি বিশ্বাস, যি তেওঁৰ প্ৰতি মোৰ আস্থা, এই মাৰ্গটোৰ প্ৰতি যি মোৰ কৰ্তব্য নিষ্ঠা, তাত মই ভৰসা কৰাৰ কাৰণে মই একদম অন্ধভাৱে মই বিশ্বাস কৰাৰ কাৰণে মই যদি মই খোজকাঢ়িব পৰা নাছিলোঁ, মই আকাশত উৰিব পাৰিছিলোঁ বা মই সেইধৰণে মোৰ এটা শক্তি লাভ কৰিছিলোঁ। গতিকে এই ইয়াৰ পৰা এইটো হয় যে আপুনি যিটো মাৰ্গেৰে গতি কৰে, যি মাৰ্গেৰে আপুনি আগবাঢ়ে, সেই মাৰ্গত আপুনি যি পায় সেই পোৱাৰ পৰা আপুনি শিক্ষা ল'ব লাগিব আৰু তাক আপুনি প্ৰদান কৰিব লাগিব। আপোনাৰ জীৱনত বিভিন্ন সময়ত আমি দুখ কষ্ট আমি লাভ কৰোঁ, এই দুখ কষ্টবিলাক লাভ কৰিলেও আমি পৰাপক্ষত কি দিবলৈ চেষ্টা কৰিছোঁ, কি দিব পাৰিছোঁ, কি প্ৰদান কৰিব পাৰিছোঁ, কি সহায় কৰিব পাৰিছোঁ, এয়া বিষয়। আৰু জীৱনটোত বিভিন্ন সংশয়, বিভিন্ন টেনশ্যন, বিভিন্ন চিন্তা, বিভিন্ন নিগেটিভ ধাৰণা, এই সকলো ধাৰণা আঁতৰাই জীৱনটোৰ যি লক্ষ্য, জীৱনটোৰ উদ্দেশ্য, তাক আমি পালন কৰিব লাগে। আমাৰ এনেকুৱা উদ্দেশ্য হ'ব নালাগে জীৱনটোৰ সৎকৰ্মৰ যোগেদি মই স্বৰ্গস্থান পাম, জীৱনটোৰ সৎ কিছু ভাল কামৰ যোগেদি মই প্ৰভুৰ ওচৰত শৰণ পাম, এনেকুৱা ধৰণৰ নহয়। আমি জীৱনটোৰ যিকোনো সময়ত যেতিয়া গতি কৰি থাকোঁ, সেই গতি সময়ত আমি পৰম বিশ্বাস আৰু আস্থাৰে সেই দিশত গতি কৰিব লাগে, যি দিশত আপোনাক আমাৰ যি ধৰ্মীয় আদৰ্শবিলাকে কয়, যি দিশত আমি সৎকৰ্মৰ মাধ্যমেৰে সৎ কিছু কৰ্মৰ মাজেৰে আমি গতি কৰিব লাগে আৰু জীৱনৰ যি অভিজ্ঞতা সেই অভিজ্ঞতাখিনি বুটলিব লাগে। গতিকে এইধৰণে শিষ্যসকলক বিভিন্ন উপদেশ বিভিন্ন প্ৰক্ৰিয়াৰে বুদ্ধদেৱে তেওঁলোকক শিক্ষা প্ৰদান কৰিছিলে আৰু অহংকাৰ দৰ্প বল এই বিষয়বিলাকৰ পৰা তেওঁলোকক সম্পূৰ্ণ মুক্ত কৰিছিলে আৰু জীৱনটোৰ লগতে তেওঁলোকৰ জীৱনৰ অন্তিম বা জীৱনটোৰ সময়তে হওক বা জীৱনৰ পিছতো তেওঁলোকক এটা শুদ্ধ মাৰ্গ দিবলৈ প্ৰচেষ্টা কৰিছিলে। গতিকে বন্ধুসকল, আজি বিষয়টো ইয়াতে সামৰিছোঁ। আপোনালোকে যদি নিশ্চয় আমাৰ ৱৰ্কশ্বপবিলাকত এটেণ্ড কৰিব বিচাৰিছে, য়োগা, ৱেবছাইট ডিজাইনিঙৰ বা আপোনালোকে মেডিটেশ্যনৰ ৰেইকি, তেতিয়া নিশ্চয় আমাৰ সৈতে যোগাযোগ কৰিব। ধন্যবাদ।